এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশৰ বাবে নিৰাপত্তাকে ধৰি অন্যান্য সকলো দিশত প্ৰয়োজনীয় প্ৰস্তুতি অব্যাহত, এন আৰ চি প্ৰকাশক লৈ ভিত্তিহীন আৰু উৰা বাতৰি প্ৰচাৰ কৰা ব্যক্তি বা সংগঠনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি আৰক্ষী প্ৰশাসনৰ সকিয়নি, তথ্য যোগানৰ ক্ষেত্ৰত ৰেডিঅ'ৰ সমান শক্তিশালী মাধ্যম আৰু একো নাই বুলি কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভ্ৰেকাৰৰ মন্তব্য, অসম গণ পৰিষদ দলে ৰাজ্যখনত ক্ষুদ্ৰ জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ কৰি বিদ্যুৎ উৎপাদন কাৰ্য সমৰ্থন কৰে বুলি কৃষিমন্ত্ৰীৰ ঘোষণা, কোকৰাঝাৰত আজি বি টি চি বিধানসভাৰ এদিনীয়া গ্ৰীষ্মকালীন অধিৱেশন আৰু গেলেকী তৈল ক্ষেত্ৰ বিদেশী কোম্পানীক গতাবলৈ বিচৰা বুলি অভিযোগ আনি ইয়াৰ বিৰোধিতা কৰি সদৌখন ছাত্ৰ অন্তাই আহান জনোৱা এশঘণ্টীয়া অ' এন জি চি বন্ধ কাৰ্যসূচী প্ৰত্যাহাৰ। চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশলৈ মাজত মাত্ৰ দুটা দিন বাকী থকা অৱস্থাত বিভিন্ন জিলাত প্ৰশাসনে নিৰাপত্তা ব্যৱস্থাকে ধৰি অন্যান্য সকলো দিশত প্ৰয়োজনীয় প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। এই সময়ছোৱাত সমগ্ৰ ৰাজ্যজুৰি শান্তি শৃংখলা অটুট থাকিব বুলি ৰাজ্যৰ অতিৰিক্ত মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই আশা প্ৰকাশ কৰিছে। আকাশবাণীৰ সৈতে হোৱা কথা বতৰাত অতিৰিক্ত মুখ্য সচিবগৰাকীয়ে এই কথা প্ৰকাশ কৰি কৈছে যে চূড়ান্ত এন আৰ চি প্ৰকাশৰ সময়ছোৱাত যাতে কোনোধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে প্ৰতিখন জিলাৰ প্ৰশাসনক ব্যৱস্থা গ্ৰহণৰ বাবে কঠোৰ নিৰ্দেশ দিয়া হৈছে। আনহাতে এই সময়ছোৱাত উদ্ভৱ হ'ব পৰা আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে নিয়মীয়াকৈ জিলা আৰক্ষী প্ৰশাসনসমূহে পৰ্যালোচনা অব্যাহত ৰাখিছে। এই সন্দৰ্ভত ভিত্তিহীন আৰু উৰা বাতৰি প্ৰচাৰ কৰা ব্যক্তি বা সংগঠনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি আৰক্ষী প্ৰশাসনে সকীয়াই দিছে। নাগৰিকপঞ্জী প্ৰকাশৰ পূৰ্বে ভালেমান স্পৰ্শকাতৰ এলেকা চিনাক্ত কৰি নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে। চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত জনসাধাৰণে কেনেদৰে নিজৰ নাম বিচাৰি পাব সেই সম্পৰ্কে এন আৰ চিৰ ৰাজ্যিক সমন্বয়কে আজি সংবাদ মাধ্যমত প্ৰকাশিত এটা বিজ্ঞাপনযোগে বিস্তৃতভাৱে প্ৰকাশ কৰিছে। এই বিজ্ঞাপন অনুযায়ী 2018 চনৰ 30 জুলাইত প্ৰকাশিত খচৰা তালিকাৰ পৰা বাদ পৰা তথা দাবী পত্ৰ দাখিল কৰা লোকসকলে তেওঁলোকৰ নিৰ্ধাৰিত এন আৰ চি সেৱা কেন্দ্ৰ, চক্ৰ বিষয়াৰ কাৰ্যালয় আৰু উপায়ুক্তৰ কাৰ্যালয়ত সংযোজনী অন্তৰ্ভুক্তিৰ তালিকাত তেওঁলোকৰ অন্তৰ্ভুক্তিৰ স্থিতি চাব পাৰিব। চলিত বৰ্ষৰ 26 জুনত প্ৰকাশিত অতিৰিক্ত বাদ পৰা তালিকা অনুযায়ী পূৰ্ণাংগ খচৰাৰ পৰা বাদ পৰা লোকসকলৰ লগতে খচৰাত নাম অন্তৰ্ভুক্ত হোৱা যিসকল লোকৰ বিৰুদ্ধে আপত্তি দাখিল কৰা হৈছিল তেওঁলোকেও এই তালিকাত নিজৰ নাম চাব পাৰিব। জনসাধাৰণে নিজৰ এ আৰ এন টাইপ কৰি অনলাইন ব্যৱস্থাৰ জৰিয়তেও নিজৰ অন্তৰ্ভুক্তিৰ স্থিতি চাব পাৰিব। এন আৰ চি কৰ্তৃপক্ষই প্ৰকাশ কৰা এখন জাননীত কোৱা হৈছে যে যোৱা 5 জুলাইৰ পৰা অনুষ্ঠিত শুনানিলৈ যিসকল লোকক মতা হোৱা নাছিল সেই লোকসকলে এন আৰ চিৰ নাম অন্তৰ্ভুক্তিক লৈ চিন্তা কৰাৰ কোনো কাৰণ নাই। এই ক্ষেত্ৰত যিকোনো সহায়ৰ বাবে এন আৰ চিৰ ৰাজ্যিক সমন্বয়কে দুটা হেল্পলাইন নম্বৰ মুকলি কৰিছে। অসমত থকা লোকসকলৰ বাবে 1507 আৰু অসমৰ বাহিৰত বসবাস কৰি থকা লোকসকলৰ বাবে 1800-345-3762 এই নম্বৰ দুটা মুকলি কৰি দিছে। আনহাতে অসম চৰকাৰে অহা 31 আগষ্টত প্ৰকাশ পাবলগীয়া চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পৰা নাম বাদ পৰা লোকসকলক বিদেশী ন্যায়াধীকৰণে বিদেশী বুলি ঘোষণা নকৰালৈকে কোনো কাৰণতেই ডিটেনশ্যন কেম্পত ৰখা নহ'ব বুলি স্পষ্ট কৰি দিছে। ৰাজ্য চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগে এখন জাননীযোগে এই কথা প্ৰকাশ কৰিছে। ইফালে চূড়ান্ত এন আৰ চি প্ৰকাশক লৈ জিলাসমূহত সজাগতা সভাকে ধৰি বিভিন্ন কাৰ্যসূচী অব্যাহত আছে। নলবাৰী জিলাৰ 73টা কেন্দ্ৰত 31 আগষ্টৰ দিনৰ 10 বজাত চূড়ান্ত এন আৰ চি প্ৰকাশৰ বাবে জিলা প্ৰশাসনে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। জিলা উপায়ুক্তগৰাকীয়ে জনোৱা মতে জিলাখনৰ খচৰা নাগৰিকপঞ্জী প্ৰকাশৰ সময়ত 38,677 জন লোকৰ নাম বাদ পৰি গৈছিল যদিও ইয়াৰে 37,683 জনে পৰৱৰ্তী সময়ত আবেদন কৰিছিল। কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভ্ৰেকাৰে কৈছে যে ৰেডিঅ'ৰ সমান শক্তিশালী মাধ্যম আৰু একো নাই। নতুন দিল্লীত অনুষ্ঠিত 7 ৰাষ্ট্ৰীয় সমূহীয়া ৰেডিঅ' সন্মিলনৰ আজি 2য় দিনৰ কাৰ্যসূচীত
অংশগ্ৰহণ কৰি শ্ৰীজাভড়েকাৰে এই কথা প্ৰকাশ কৰিছে। তেওঁ কৈছে যে তথ্য যোগানৰ ক্ষেত্ৰত বিশ্বাসযোগ্যতা ৰক্ষা কৰাৰ ক্ষেত্ৰত ৰেডিঅ'ই সদায় গুৰুত্ব আৰোপ কৰি আহিছে। আনহাতে সমূহীয়া ৰেডিঅ'ৰ সাফল্যৰ কথা উল্লেখ কৰি তেওঁ কৈছে যে সমূহীয়া ৰেডিঅ' বৰ্তমান সময়ত যোগাযোগৰ এটা গুৰুত্বপূৰ্ণ মাধ্যম আৰু গণতন্ত্ৰত ইয়াৰ ভূমিকা অপৰিসীম। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। কৃষিমন্ত্ৰী অতুল বৰাই কৈছে যে অসম গণ পৰিষদ দলে ৰাজ্যখনত ক্ষুদ্ৰ জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ কৰি বিদ্যুৎ উৎপাদনৰ কাৰ্যৰ সমৰ্থন কৰে। আজি ধেমাজি জিলা ভ্ৰমণ কৰি জিলাখনৰ কৃষি আৰু পশুপালন বিভাগৰ কাম কাজৰ বুজ লৈ পাছত সাংবাদিকৰ আগত তেওঁ এই কথা প্ৰকাশ কৰিছে। তেওঁ বৃহৎ জলবিদ্যুৎ প্ৰকল্পই ৰাজ্যখনলৈ ধবংস মাতি আনিব পাৰে বুলিও আশংকা প্ৰকাশ কৰে। অসম গণ পৰিষদ দলৰ ধেমাজি জিলা সমিতিৰ অধিৱেশনত যোগদান কৰাৰ বাবে চিলাপথাৰলৈ যোৱা পথত মন্ত্ৰীগৰাকীয়ে মেলুৱাত পোকৰ আক্ৰমণত ক্ষতিগ্ৰস্ত ধাননি পথাৰো পৰিদৰ্শন কৰে। বিটিচি বিধানসভাৰ এদিনীয়া গ্ৰীষ্মকালীন অধিৱেশন আজি অনুষ্ঠিত হয়। অধ্যক্ষ ত্ৰিদীপ দৈমাৰীয়ে এই অধিৱেশনৰ অধ্যক্ষতা কৰে। প্ৰশ্নকালেৰে আৰম্ভ হোৱা অধিৱেশনত বানপানী, ভূমি, স্বাস্থ্য, শিক্ষা আৰু সমাজ কল্যাণকে ধৰি বহু গুৰুত্বপূৰ্ণ বিষয় লৈ আলোচনা কৰা হয়। বিৰোধী দলৰ সদস্য ৰণগৌৰা নাৰ্জাৰীয়ে বান আৰু খহনীয়া সমস্যাৰ প্ৰসংগ উত্থাপন কৰি এই সমস্যাটো সমাধানৰ বাবে প্ৰস্তাৱ গ্ৰহণ কৰিবলৈ দাবী জনায়। বিটিচিৰ মুৰববী হাগ্ৰামা মহিলাৰীয়ে বানৰ ফলত সৃষ্টি হোৱা সমস্যা সমাধানৰ বাবে ভালেমান পদক্ষেপ গ্ৰহণ কৰা হৈছে বুলি জানিবলৈ দিয়ে। তেওঁ বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে বুলিও মন্তব্য কৰে। আনহাতে বিধানসভাৰ সদস্যসকলে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী প্ৰয়াত সুষমা স্বৰাজ, অৰুণ জেটলী আৰু প্ৰাক্তন সাংসদ চৰণ নাৰ্জাৰীৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰি এক মিনিট সময় মৌন প্ৰাৰ্থনা জনায়। তেল আৰু প্ৰাকৃতিক গেছ নিগম চমুকৈ অ' এন জি চিৰ অসম সম্পদৰ অধীনৰ গেলেকী তৈল ক্ষেত্ৰ বহুজাতিক বিদেশী কোম্পানীক গতাবলৈ বিচৰা কাৰ্যৰ বিৰোধিতা কৰি সদৌ অসম ছাত্ৰ সন্থাৰ শিৱসাগৰ জিলা সমিতিয়ে আজি পুৱা 5 বজাৰ পৰা আহ্বান জনোৱা 100 ঘণ্টীয়া অ' এন জি চি বন্ধ কাৰ্যসূচী প্ৰত্যাহাৰ কৰিছে। শিৱসাগৰ জিলা উপায়ুক্তৰ সৈতে কৰা আলোচনাৰ পাছত অহা 31 আগষ্টত ৰাজ্যত প্ৰকাশ পাবলগীয়া চূড়ান্ত এন আৰ চিৰ প্ৰতি লক্ষ্য ৰাখি সদৌ অসম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিয়ে আজি আবেলি এই বন্ধ কাৰ্যসূচী প্ৰত্যাহাৰ কৰিছে। আনহাতে আজি পুৱা 5 বজাৰ পৰা বিয়লিলৈকে অব্যাহত থকা বন্ধৰ ফলত নিগমৰ কাম কাজ ব্যাহত হৈছিল। অসম পশুধন আৰু হাঁহ কুকুৰা নিগমে যোৱা 2 বছৰত ৰাজ্যখনৰ 10,000 নিবনুৱাক প্ৰশিক্ষণ প্ৰদান কৰিছে। আজি গুৱাহাটীত এখন সংবাদমেলত নিগমৰ অধ্যক্ষ মনোজ শইকীয়াই এই কথা প্ৰকাশ কৰে। তেওঁ কৈছে যে 1995 চনৰ পৰা লোকচানৰ সন্মুখীন হৈ অহা নিগমে 25 বছৰৰ মূৰত বিগত বিত্তীয় বৰ্ষত লাভ অৰ্জন কৰিছে। 2018 চনৰ বাবে 26,54,000 টকা উপাৰ্জন কৰিছে বুলি উল্লেখ কৰি শ্ৰীশইকীয়াই কৈছে যে যোৱা 2 বছৰে আধৰুৱা হৈ থকা কেইবাটাও প্ৰকল্প সম্পূৰ্ণ কৰি কাৰ্যক্ষম কৰা হৈছে। বিশেষভাৱে খানাপাৰাত মাহে 8 লাখ কুকুৰা পোৱালি উৎপাদন প্ৰকল্প, সোণাপুৰত দৈনিক 50 মেট্ৰিক টন দানা প্ৰস্তুতকৰণ প্ৰকল্প, বিৰুবাৰীত মাহে 3 লাখ বতা চৰাই প্ৰজনন প্ৰকল্পটো কাৰ্যক্ষম কৰি তোলা হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি মৈত্ৰী আঁচনিৰ অধীনত কামৰূপ জিলাৰ ৰঙিয়া থানাৰ নৱনিৰ্মিত ভৱনটো উন্মোচন কৰে। ৰাজ্যখনৰ থানাসমূহৰ আন্তঃগাঁথনি আধুনিকীকৰণৰ বাবে গ্ৰহণ কৰা ব্যৱস্থাৰ অংশ হিচাপে এই ভৱনটো নিৰ্মাণ কৰা হৈছে। নগাঁও আৰক্ষীয়ে জিলাখনৰ কাটিমাৰী গ্ৰান্তত অভিযান চলাই ভেজাল সোণ তৈয়াৰ কৰা এটা বৃহৎ চক্ৰ উৎখাত কৰাৰ লগতে 4 জন লোকক গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰা লোককেইজন শ্বহীদুল ইছলাম, খাইৰুল ইছলাম, আছাদুল হক আৰু জাহিৰুল ইছলাম বুলি আৰক্ষীয়ে জানিবলৈ দিছে। ওদালগুৰি জিলাৰ টংলা স্পৰ্টছ এছ'চিয়েচনৰ উদ্যোগত টংলা ষ্টেডিয়ামত চলি থকা চণ্ডীচৰণ দাস সোঁৱৰণী আন্তঃগাঁও ফুটবল প্ৰতিযোগিতাৰ আজি প্ৰথমখন ছেমি ফাইনেলত বিছা স্পৰ্টছ ক্লাবে নাচনশালী স্পৰ্টছ ক্লাবক 4-2 গলৰ ব্যৱধানত পৰাজিত কৰি ফাইনেলত প্ৰৱেশ কৰিছে। কাইলৈ ৰতনপুৰ আৰু টংলাৰ মাজত দ্বিতীয়খন ছেমি ফাইনেল খেল অনুষ্ঠিত হ'ব। ৰূপালী জয়ন্তী বৰ্ষত উপনীত হোৱা প্ৰতিযোগিতাখনত মুঠ 10টা দলে যোগদান কৰিছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা থোৰতে আকৌ এবাৰ পঢ়ি দিছো। চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশৰ বাবে নিৰাপত্তাকে ধৰি অন্যান্য সকলো দিশত প্ৰয়োজনীয় প্ৰস্তুতি অব্যাহত। এন আৰ চি প্ৰকাশক লৈ ভিত্তিহীন আৰু উৰা বাতৰি প্ৰচাৰ কৰা ব্যক্তি বা সংগঠনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি আৰক্ষী প্ৰশাসনৰ সকিয়নি। তথ্য যোগানৰ ক্ষেত্ৰত ৰেডিঅ'ৰ সমান শক্তিশালী মাধ্যম আৰু একো নাই বুলি কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰৰ মন্তব্য।
অসম গণ পৰিষদ দলে ৰাজ্যখনত ক্ষুদ্ৰ জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ কৰি বিদ্যুৎ উৎপাদন কাৰ্যকে সমৰ্থন কৰে বুলি কৃষিমন্ত্ৰীৰ ঘোষণা আৰু গেলেকী তৈল ক্ষেত্ৰ বিদেশী কোম্পানীক গতাবলৈ বিচৰা বুলি অভিযোগ আনি ইয়াৰ বিৰোধিতা কৰি সদৌ অসম ছাত্ৰসন্থাই আহান জনোৱা এশ ঘণ্টীয়া অ' এন জি চি বন্ধৰ কাৰ্যসূচী প্ৰত্যাহাৰ। আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।